গৰম অহাৰ লগে লগে গা পেট ঠাণ্ডা কৰা এনেকুৱা শাক পাচলিৰ ৰেচিপি অত্যন্ত দৰকাৰ বুলি যিসকলে ভাবে তেওঁলোকৰ বাবে এইখন ৰেচিপি লগত টেষ্টিটো হ'বই লাগিব। এনিৱে মই আপোনালোকৰ হোষ্ট সৌভিক আৰু আপোনালোকে চাই আছে কুক এণ্ড মুভ। আজিৰ ৰেচিপি লাও শাকৰ জোল। চ' দেৰি নকৰাকৈ বলক প্ৰিপেয়াৰ কৰোঁ এইখন ৰেচিপি। আৰু তাৰ বাবে আমি ইয়াত লৈ লৈছোঁ একেবাৰে ফ্ৰেছ লাও শাক। আৰু লাও শাকত জেনেৰেলি ধূলি বালি এইবিলাক লাগি থাকে। চ' প্ৰথম কাম হৈছে এই শাকখিনি অলপ ধুই ল'ব লাগিব। কাটি লোৱাৰ আগতে আমি এইটো অলপ ধুই লৈছোঁ। আৰু ইয়াৰ পিছত আমি লাও শাকৰ যিখিনি ষ্টেম আছে সেইখিনিৰ পৰা বাকলিখিনি এটা নাইফৰ জৰিয়তে আঁতৰাই লৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে এনেকৈ ষ্টেমখিনি 2 ইঞ্চি দীঘলকৈ কাটি লৈ তাৰপিছত তাৰ যিখিনি বাকলি আছে সেইখিনি বাকলি এৰাই ল'ব। ইয়াত আমি পুনৰ আপোনালোকক আৰু এবাৰ দেখাবলৈ যত্ন কৰি আছোঁ। ইয়াত আমি নাইফৰ জৰিয়তে বাকলিখিনি এৰুৱাই 2 ইঞ্চি দীঘলকৈ আমি ষ্টেমখিনি কাটি লৈছোঁ। আৰু এই ষ্টেমৰ লগত আমি লাও শাক যিটো আছে লাও পাত সেইটো আমি ইউজ কৰিম। এতিয়া আমি বাকলিখিনি এৰুৱাই লৈছোঁ ষ্টেমৰ। আৰু ইয়াৰ পিছত কুমলীয়া যিখিনি লাও পাত আছিলে সেইখিনি লাও পাত আমি এনেকৈ কাটি ল'ব আপোনালোকে। আমিও কাটি লৈছোঁ। এইখিনি লাও শাকৰ পৰা আমি এই দুটা বস্তু পালোঁ। ইয়াত ষ্টেমটো আমি ইউজ কৰিম আৰু কুমলীয়া যিবিলাক পাত আছে সেইখিনি আমি সৰু সৰুকৈ কাটি ল'ম। আৰু ইয়াত কিছুমান ভেজিটেবলছ আমি ইউজ কৰিম। তাৰ মাজত আলু, চিম আৰু ৰঙালাও আমি ইউজ কৰিছোঁ। লগত বেঙেনা আছে, বেঙেনাটো আমি ইউজ কৰিছোঁ ইয়াত। আপোনালোকে এইখিনি ভেজিটেবলছ এৰেঞ্জ কৰি পেলাই এইটো ৰেচিপি প্ৰিপেয়াৰ কৰিব পাৰে। এনেকৈ সৰু সৰুকৈ কাটি ল'ব যিখিনি ভেজিটেবলছ আপোনালোকে ল'ব। আৰু লগত কেঁচা জলকীয়া আমি লৈছোঁ। আৰু এইটো ৰেচিপিত আমি দালিৰ বড়ি ইউজ কৰিছোঁ। আপোনালোকে দেখিবলৈ পাইছে ৰেডিমেড এইটো বড়িটো পোৱা যায়। গ্ৰচাৰী শ্বপত আপোনালোকে পাই যাব, ডিপাৰ্টমেণ্টেল ষ্ট'ৰতো পাই যাব। আৰু যদি নাপায় এৰেঞ্জ কৰিব নোৱাৰে তেতিয়াহ'লে এইটো ইনগ্ৰেডিয়েণ্ট আপোনালোকে স্কিপ কৰিব পাৰে। প্ৰথমত কেৰাহীত তেল দি সেইখিনি গৰম হোৱাৰ পিছত আমি যিখিনি বড়ি আছে সেইখিনি ভালকৈ অলপ ভাজি ল'ম। অলপ ৰঙচুৱা হোৱাৰ পিছত আমি এইটো নমাই ল'ম। বেছি থাকিলে কিন্তু এইটো পুৰি যাব পাৰে। চ' অলপতে এইটো এটা ফ্ৰাই নিচিনা হৈ গ'ল। আপোনালোকে দেখিবলৈ পাইছে। এইখিনি আমি এতিয়া নমাই ল'ম। আৰু যিখিনি তেল থাকি গ'ল কেৰাহীত তাত আমি অলপ ক'লা জিৰা ফোৰণ হিচাপে ইউজ কৰিম। আৰু ইয়াত আমি এইটো পৰ্যায়ত যিখিনি ভেজিটেবলছ ভালকৈ কাটি ধুই লৈছিলোঁ সেইখিনি ভেজিটেবলছ দি দিছোঁ। আৰু ইয়াত আমি এতিয়া অলপ ফ্ৰাই হ'বলৈ টাইম দিম। আৰু তাৰপিছত আমি ইয়াত হালধি আৰু নিমখ অলপ পৰিমাণে এড কৰি গোটেইখিনি অলপ ভালকৈ ফ্ৰাই কৰি ল'ম। একেবাৰে চিম্পল পদ্ধতিত এটা ৰেচিপি আমি বনাই আছোঁ। ইয়াত এইটো পৰ্যায়ত আমি অলপ নিমখটো এড কৰি দিছোঁ। আপোনালোকে এনেকুৱা এটা ৰেচিপি ঘৰত এইটো গৰমৰ সময়ত ট্ৰাই কৰিব পাৰে। লাও শাক, লাও যিবিলাক আছে তাৰ ৰেচিপিবিলাক জেনেৰেলি গৰমৰ সময়ত পেট ঠাণ্ডা ৰাখে। চ' আমি এইটো প্ৰিপাৰেশ্যন ৰেডি কৰাৰ এইটো টাইম চুইটেবল হয়। চ' আমি এতিয়া যিখিনি আমি কাটি লৈছিলোঁ ষ্টেম আৰু পাত লাও শাকৰ সেইখিনি আমি দি দিছোঁ। লগত কেঁচা জলকীয়া দি দিছোঁ। এইটো প্ৰিপাৰেশ্যনত ইমান এটা হেজাৰ্ট নাই। খুব চিম্পল পদ্ধতিত এইটো প্ৰিপাৰেশ্যন ৰেডি হৈ যাব। আৰু এইখিনিত আমি অলপ কুক হ'বলৈ দিম গোটেইখিনি। অলপ ভাজি নিচিনা হৈ গ'লে ভেজিটেবলছটো ভাজি হৈ গৈছে, লগত শাক আৰু যিটো ষ্টেম আছিলে সেইটো ফ্ৰাই হৈ গৈছে। এতিয়া আমি মছলা হিচাপে ইয়াত অলপ ধনিয়া গুড়ি আৰু জিৰা গুড়ি ইউজ কৰি আমি পানীটো এড কৰি দিছোঁ। আৰু মছলাটো ৰেডি হৈ গ'লে আমি বাহিৰৰ পৰা আকৌ এবাৰ পানী দি দিম। আৰু পানীখিনি আমি ৰিডিউচ নোহোৱালৈকে কুক কৰি থাকিম। এতিয়া
এইটো পানী এড কৰি পেলাই গোটেই যিখিনি ভেজিটেবলছ আছে সেইখিনি ভালকৈ বইল কৰিব লাগিব নিমখটো আপোনালোকে জোখত দি দিব আৰু লাষ্টত আমি ইয়াত অলপ চেনি এড কৰিম প্ৰিপেয়াৰ হৈ গৈছে আমাৰ ৰেচিপিখন ইয়াত আমি যিখিনি ভাজি লৈছিলোঁ বড়ি সেইখিনি দি দিছোঁ আৰু এতিয়া আমি পানীটো এড কৰি দিম ইয়াত আৰু লগত অলপ চেনি দিম আৰু অলপ দেৰিলৈকে এইটো কুক হ'বলৈ দিম সিমানতে যিখিনি ভেজিটেবলছ আছে আলু আৰু ৰঙালাও সেইখিনি সিজি যাব আৰু আমাৰ ৰেচিপিটো কমপ্লিট হৈ যাব সিম্পল এটা ৰেচিপি আমি আশা কৰিছোঁ ঘৰত এবাৰ হ'লেও আপোনালোকে ট্ৰাই কৰিব আৰু ভিডিঅ'খন চাই ভাল লাগিলে ফ্ৰেণ্ড সাৰ্কেলত ৰিলেটিভছৰ লগত এইটো ৰেচিপি শ্বেয়াৰ কৰিব আৰু ভিডিঅ'খন ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট আৰু কাইণ্ডলি চেনেলখন অলপ ছাবস্ক্ৰাইব কৰি দিব আজি ইমানতে আমাৰ যিটো ৰেচিপি আছে সেইটো প্ৰিপাৰেশ্যনটো কমপ্লিট কৰিছোঁ এতিয়া আমি প্লেটিং কৰি ল'ম এইটো চেনি আৰু নিমখটো আপোনালোকে জোখত অলপ দি দিব এতিয়া আপোনালোকে দেখিবলৈ পাইছে যিখিনি জোল আছিলে পানী সেইটো ৰিডিউচ হৈ গৈছে আৰু এনেকৈ আমি কমপ্লিট কৰি লৈছোঁ আমাৰ ৰেচিপিখন গৰম ভাতৰ লগত এইটো আপোনালোকে ছাৰ্ভ কৰিব পাৰে এইটো গৰমৰ সময়ত লাওৰ এটা প্ৰিপাৰেশ্যন চ' লাও সকলোৰে ঘৰত পোৱা যায় আৰু বজাৰতো পোৱা যায় এনেকৈ আপোনালোকে এইটো একেবাৰে চিম্পল পদ্ধতিত এইটো প্ৰিপাৰেশ্যন ৰেডি কৰিব পাৰে চ' ভিডিঅ'খন চাই যদি ভাল পায় তেতিয়াহ'লে অবভিয়াছলি আমাৰ চেনেলখন অলপ ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যন বেলটো অন কৰি দিব আৰু যিবিলাক আমি ভিডিঅ' আপলোড কৰি থাকিম সেইখিনি ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব খুব চিম্পল পদ্ধতিত আমি ৰেচিপিবিলাক প্ৰিপেয়াৰ কৰোঁ